নমস্কাৰ কৰ্মচাৰী আৰু পেঞ্চনৰ কাৰণে অত্যন্ত এটা ভাল খবৰ অষ্টম দৰমহা আয়োগ কাৰ্যকৰী হোৱাৰ আগতে ফিফটি পাৰ্চেণ্ট ডি এ আৰু ডি আৰ বেছিকৰ লগত মাৰ্চ কৰি দিয়া হ'ব নেকি এই সম্পৰ্কত লোকসভাত প্ৰশ্ন কৰা হৈছিল আৰু আপোনালোকে নিশ্চয় দেখিছে আৰু বিত্ত মন্ত্ৰালয়ৰ ফালৰ পৰা তাৰ উত্তৰ আহিছিল আৰু যোৱা ওঠৰ মাৰ্চ দুহেজাৰ পঁচিছ তাৰিখে এই প্ৰশ্নটো কৰা হৈছিল জাভেদ আলী খানৰ দ্বাৰা প্ৰশ্নটো কৰা হৈছিল গতিকে কি কি প্ৰশ্ন কৰা হৈছিল আৰু তাৰ উত্তৰত কি আহিল সকলোখিনি আমি ভিডিঅ'টোত আলোচনা কৰিম আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাব বৰ্তমান সময়ত যিহেতু অষ্টম দৰম আয়োগ এক দুহেজাৰ ছাব্বিছৰ পৰা কাৰ্যকৰী হ'ব লাগে তাৰ আগতে বৰ্তমান যি মুদ্ৰাস্ফীতিৰ লগত লক্ষ্য ৰাখি বেচিকৰ লগত দিয়ে যিহেতু ফিফটি পাৰ্চেণ্ট ক্ৰছ কৰিলে মাৰ্চ কৰি দিয়া হ'ব নেকি সেই সম্পৰ্কত শ্ৰী জাভেদ আলী খান সন্মানীয় সংসদ ডাঙৰীয়াই তেওঁ প্ৰশ্ন কৰিছিলে প্ৰশ্নটো আপোনালোকে নিশ্চয় দেখিছে কিয় চৰকাৰ মন্ত্ৰীজী দুবাৰা ইছ মহ সভামে প্ৰস্তুত কিয়গৈ আঠকণ্ডকী অনুসাৰ পিছলে বত্ৰিছ বৰ্ষকী দৌৰাণ অভূতপূৰ্ব মুদ্ৰাস্ফীতিৰ হালহিমে বৰ্ষে দৌৰাণ দি গৈ দিয়াৰ কি कम गणना देख हुए आठवें केंद्रीय वेतन आयोग की रिपोर्ट तैयार होने में अपनाए जाने में के पहले अंतिम राहत के रूप में केंद्रीय सरकारी कर्मचारी मूल वेतन या पेंशन में फिफ्टी प्रतिशत डी आर को विनय करने का विचार रखते हैं यदि हाँ तो तत्सबंधी दौरा क्या हैं अर्थात বিগত বত্ৰিছ বছৰে মুদ্ৰাস্ফীতিৰ ওপৰত লক্ষ্য কৰি অষ্টম দৰমহাযায়োগ কাৰ্যকৰী কৰাৰ আগতেই যিহেতু ডি এ আৰু ডি আৰ পঞ্চাছ শতাংশ পাৰ হ'ল গতিকে মাৰ্চ কৰি দিয়াৰ সিদ্ধান্ত লৈছে নেকি তাৰ উত্তৰত আহিলে প্ৰত্যক্ষ উত্তৰ আহিছে বিত্ত মন্ত্ৰালয়ৰ ৰাজ্যমন্ত্ৰী পংকজ চৌধুৰী দিছে দেখিছে আপোনালোকে যি নেহি স্পষ্ট উত্তৰ দিছে যে মাৰ্চ কৰি দিয়াৰ কোনো কথা নাই বুলি কৈছে আৰু খ নম্বৰ প্ৰশ্নটোত কৈছে যে প্ৰশ্নে নেহি উত্তা অৰ্থাৎ এই সম্পৰ্কত প্ৰশ্ন নুঠে বুলি কৈছে আৰু মহ যিটো মহংগী ভাত্ৰাই ডি এ দিয়াৰ ক্ষেত্ৰত এটা পৰিসংখ্যা দাঙি ধৰিছে গ নম্বৰ উত্তৰটোত আপোনালোকে নিশ্চয় দেখিছে যে সপ্তম দৰমহা আয়োগ কাৰ্যকৰী হোৱা এক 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 দুহেজাৰ ষোল্লৰ পৰা বৰ্তমানলৈকে যিহেতু ছমাহৰ বছৰেকত দুবাৰকৈ দিয়া হয় সেই হিচাপত পোন্ধৰবাৰ ডি এ আৰু ডিয়াৰ বৃদ্ধি কৰা হৈছে বুলি কৈছে বৰ্তমানলৈকে গতিকে আজিৰ যি কেন্দ্ৰীয় যিহেতু কেবিনেট বৈঠক আছে হয়তো এই দুহেজাৰ পঁচিছ চনৰ প্ৰথমটো ডি এ আৰু ডি আৰ বৃদ্ধিৰ ঘোষণা হোৱাৰ সম্ভাৱনা আছে গতিকে টু পাৰ্চেণ্ট ডি এ বৃদ্ধি হোৱাৰ সম্ভাৱনা আছে তেতিয়া পঁচপন্ন শতাংশ হ'বগৈ গতিকে লোকসভাত যি প্ৰশ্ন কৰা হৈছিল সেই প্ৰশ্নৰ উত্তৰত স্পষ্টভাৱে আহিলে যে ডি এ আৰু ডি আৰ বেচিকৰ লগত মাৰ্চ কৰি দিয়াৰ সিদ্ধান্ত হোৱা নাই গতিকে অত্যন্ত এটা ভাল খবৰ যিহেতু দুহেজাৰ পঁচিছ চনৰ এতিয়ালৈকে নতুন যিয়ে ডি এ আৰু দিয়াৰ ঘোষণা হোৱা নাই গতিকে আজি যিহেতু কেন্দ্ৰীয় কেবিনেট বৈঠক আছে এই কেবিনেট বৈঠকতে ইয়াৰ ঘোষণা হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে গতিকে এতিয়া ষোল্ল নম্বৰটোৰ যিটো বৃদ্ধি হ'ব সপ্তম দ্ৰম আয়োগৰ আৰু যদি দুই শতাংশ বৃদ্ধি হয় তেতিয়া পঁচপন্ন শতাংশলৈ বৃদ্ধি পাব ডি এ আৰু দিয়াৰ কেন্দ্ৰীয় চৰকাৰৰ কৰ্মচাৰীৰ গতিকে অত্যন্ত এটা ভাল খবৰ আৰু লোকসভাৰ পৰা বিত্ত বিভাগৰ যি উত্তৰ আহিল এতিয়া এই কথাটো স্পষ্ট হৈ পৰিল বিগত কিছুদিন ধৰি যথেষ্ট চৰ্চাত আছিল যে ফিফটি পাৰ্চেণ্ট ডি এ আৰু ডি আৰ ক্ৰছ কৰাৰ লগে লগে বেচিকৰ লগত মাৰ্চ কৰি দিয়া হ'ব নেকি আৰু তাৰ মাজতেই কেন্দ্ৰীয় চৰকাৰে অষ্টম দৰমহা আয়োগৰ ঘোষণা কৰিলে আৰু অষ্টম দৰমহা আয়োগৰ ঘোষণা হোৱাৰ পিছত হোলীৰ পূৰ্বে বৰ্ধিত ডি এৰ ঘোষণা হোৱাৰ সম্ভাৱনা আছিল যদিও কেন্দ্ৰীয় চৰকাৰে তাক ঘোষণা নকৰিলে গতিকে আজি যিহেতু কেবিনেট বৈঠক আছে আজি কেবিনেট বৈঠকত ইয়াৰ ঘোষণা কৰাৰ পূৰ্ণ সম্ভাৱনা আছে গতিকে এনেধৰণৰ খবৰৰ কাৰণে আমাৰ চেনেলত